জুনৰ বুকুত বিক্ৰম আৰু প্ৰজ্ঞান বিক্ৰমৰ কুলাৰ পৰা থুনুক থানা খোজেৰে নমাৰ দৰে নামি আহিল প্ৰজ্ঞান ইছৰোৱে শ্বেয়াৰ কৰিলে গৌৰৱময় 23 আগষ্টৰ সেই শিহৰণকাৰী ভিডিঅ' যি সময়ত সমগ্ৰ ভাৰতৰ চকু থৰ হৈ আছিল চন্দ্ৰযান-3ৰ গতিবিধিৰ ওপৰত যি সময়ত ইছৰোৰ মনিটৰত লেণ্ডাৰ বিক্ৰমৰ সফল ছফ্ট লেণ্ডিং দেখি নাচি উঠিছিল দেশ সেই সময়ত সকলোৰে আন এক কৌতূহল আছিল কেনেকৈ নামিব ৰোভাৰ প্ৰজ্ঞান গ্ৰাফিক্সেৰে নিৰ্মাণ কৰা ভিডিঅ' সৰ্বত্ৰ সিঁচৰিত হৈ পৰিছিল কিন্তু প্ৰকৃত দৃশ্য চোৱাৰ আনন্দই বেলেগ চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলত বিক্ৰমৰ অৱতৰণৰ কেইবা ঘণ্টাৰ পিছত ৰোভাৰ প্ৰজ্ঞানক চন্দ্ৰপৃষ্ঠলৈ নমাই অনা হৈছিল বিক্ৰমৰ কেমেৰাৰে তোলা সকলোৱে অধীৰভাৱে ৰৈ থকা সেই ঐতিহাসিক দৃশ্য শুকুৰবাৰে মুকলি কৰি দিলে ইছৰোৱে ছয়চকীয়া সৌৰ শক্তি চালিত 26 কেজি ওজনৰ প্ৰজ্ঞান নামৰ ৰোভাৰখনত মৌল আৰু ৰাসায়নিক গঠনৰ পৰীক্ষা চলাবলৈ 2টা যন্ত্ৰ আছে পানীৰ উপস্থিতিৰ লগতে ই অদূৰ ভৱিষ্যতৰ জৈৱ বসতিৰ সম্ভাৱনাৰ ওপৰত গৱেষণা কৰিব প্ৰজ্ঞানে অৱতৰণৰ 14 দিন ধৰি চন্দ্ৰপৃষ্ঠৰ পৰিৱেশ অধ্যয়ন উষ্ণতা অধ্যয়ন তথা খনিজ গঠন অধ্যয়নৰ সুবিধা পাব কৃষ্ণপক্ষৰ নিশা সৌৰশক্তি বঞ্চিত হ'ব লগা হেতুকে সৌৰশক্তি চালিত ৰোভাৰখনে শক্তি হেৰুৱাই পেলাব অৱশ্যে লুনাৰ নাইট অতিক্ৰম হ'লেই ই পুনৰ কাৰ্যক্ষম হৈ উঠাৰ আশা এৰি দিয়া নাই ইছৰোৰ বিজ্ঞানীয়ে ইফালে চন্দ্ৰযান-3ৰ সফল অৱতৰণৰ লগে লগে গণ মাধ্যমসমূহত ঘটিছে ভুৱা ফটো আৰু ভিডিঅ'ৰ পৰিভৰ ইয়াৰ মাজতে ৰোভাৰ প্ৰজ্ঞানৰ পিছৰ চকাৰে চন্দ্ৰৰ বুকুত ইছৰোৰ প্ৰতীক আৰু অশোক স্তম্ভৰ ছাপ বহুৱা বুলি বিভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিল এখন ফটো পিছে ৰ'ব ভুল নকৰিব এইখন ফটো অসৎ দুষ্টচক্ৰই অপপ্ৰচাৰ কৰা এখন ভুৱা ফটোহে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট